পশ্চিম বংগত হাৰাশাস্তিৰ সন্মুখীন বিজেপিৰ নেতা কাৰ্যকৰ্তা ভয় শংকাৰে কলকাতাত দিন কটাইছে অসম বিজেপিৰ প্ৰতিনিধিয়ে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ মমতাৰ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হ'ল অসমৰ বিজেপি নেতা কল্যাণ গোস্বামী ৰিংকু দাস অসমৰ পিছত পশ্চিমবংগত নিৰ্বাচনী কাম কাজত ব্যস্ত আছে অসম বিজেপিৰ নেতা কৰ্মী টিএমচিৰ শাসনত থকা পশ্চিমবংগত বাহৰ পাতি থকা অসমৰ বিজেপি দল এতিয়া চৰম হাৰাশাস্তিৰ সন্মুখীন হোৱাৰ অভিযোগ পশ্চিমবংগ আৰক্ষীৰ বিৰুদ্ধে অসম প্ৰদেশ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস বিধানসভাৰ উপাধ্যক্ষ ডঃ নুমল মমিলৰ লগতে অসমৰ আন বহু নেতা গৈ পশ্চিমবংগত ব্যস্ত হৈ আছে নিৰ্বাচনী প্ৰচাৰত ইয়াৰ উপৰি অসমৰ প্ৰায় শতাধিক নেতা কাৰ্যকৰ্তা ব্যস্ত সাংগঠনিক কাম কাজত তেওঁলোকৰ মাজত মেদিনীপুৰ লোকসভাত ব্যস্ত আছিল কল্যাণ গোস্বামী আৰু ৰিংকু দাস বিজেপি সাংসদ দিলীপ ঘোষৰ দখলত থকা মেদিনীপুৰত এইবাৰ বিজেপি প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে অগ্নিমিত্ৰ পালে এই বিজেপিৰ প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত থকা হাইলাকান্দি পৌৰসভাৰ অধ্যক্ষ কল্যাণ গোস্বামী আৰু উদাৰপণ বিজেপিৰ কাৰ্যকৰ্তা ৰিংকু দাস থকা আপ্যায়ন লজত মঙলবাৰে তিনিবাৰকৈ অভিযান চলাইছিল মেদিনীপুৰ আৰক্ষীয়ে আৰু তাৰ পাছত কেচিয়াৰী থানালৈ নি 8 ঘণ্টা বহুৱাই ৰাখি ইটোৰ পাছত সিটো গোচৰৰ ভয় ভাবুকি দিয়াৰ অভিযোগ তুলিছে অসমৰ পৰা যোৱা বিজেপি নেতা কৰ্মীয়ে নিশা 11 বজাত ব্যক্তিগত জামিনত মুক্তি পোৱা কল্যাণ গোস্বামীৰ ভাষ্য অনুসৰি আমাক কাৰোবাৰ হেঁচাত মেদিনীপুৰ আৰক্ষীয়ে উঠাই আনিছিল জামিন নহ'ব বুলি ভাবুকি দি স্বাক্ষৰ কৰিবলৈ দিছিল বিভিন্ন নথি এই সমগ্ৰ ঘটনাক লৈ অসম বিজেপিটো এতিয়া সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ একেদৰে সন্দেশখালীত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত থকা অসম বিজেপিৰ এছ চি মৰ্চাৰ সভানেত্ৰী মুন স্বৰ্ণকাৰক আনকি পশ্চিমবংগ আৰক্ষীয়ে সন্দেশখালী এৰিবলৈ বাধ্য কৰিছে বিজেপিৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ তৃণমূল কংগ্ৰেছৰ মেদিনীপুৰ সমষ্টিৰ সংঘাত নতুন নহয় ইয়াৰ পূৰ্বেও এই সমষ্টিটো তৃণমূল কংগ্ৰেছ আৰু বিজেপিৰ মাজত হৈছিল নিৰ্বাচনী সংঘাত কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পশ্চিমবংগত হাৰাশাস্তিৰ সন্মুখীন বিজেপিৰ নেতা কাৰ্যকৰ্তা ভয় শংকাৰে কলকাতাত দিন কটাইছে অসম বিজেপিৰ প্ৰতিনিধিয়ে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ মমতাৰ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হ'ল অসমৰ বিজেপি নেতা কল্যাণ গোস্বামী ৰিংকু দাস অসমৰ পিছত পশ্চিমবংগত নিৰ্বাচনী কাম কাজত ব্যস্ত আছে অসম বিজেপিৰ নেতা কৰ্মী টিএমচিৰ শাসনত থকা পশ্চিমবংগত বাহৰ পাতি থকা অসমৰ বিজেপি দল এতিয়া চৰম হাৰাশাস্তিৰ সন্মুখীন হোৱাৰ অভিযোগ পশ্চিমবংগ আৰক্ষীৰ বিৰুদ্ধে অসম প্ৰদেশ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস বিধানসভাৰ উপাধ্যক্ষ ডঃ নুমল মমিলৰ লগতে অসমৰ আন বহু নেতা গৈ পশ্চিমবংগত ব্যস্ত হৈ আছে নিৰ্বাচনী প্ৰচাৰত ইয়াৰ উপৰি অসমৰ প্ৰায় শতাধিক নেতা কাৰ্যকৰ্তা ব্যস্ত সাংগঠনিক কাম কাজত তেওঁলোকৰ মাজত মেদিনীপুৰ লোকসভাত ব্যস্ত আছিল কল্যাণ গোস্বামী আৰু ৰিংকু দাস বিজেপি সাংসদ দিলীপ ঘোষৰ দখলত থকা মেদিনীপুৰত এইবাৰ বিজেপি প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে অগ্নিমিত্ৰ পালে এই বিজেপিৰ প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত থকা হাইলাকান্দি পৌৰসভাৰ অধ্যক্ষ কল্যাণ গোস্বামী আৰু উদাৰপণ বিজেপিৰ কাৰ্যকৰ্তা ৰিংকু দাস থকা আপ্যায়ন লজত মঙলবাৰে তিনিবাৰকৈ অভিযান চলাইছিল মেদিনীপুৰ আৰক্ষীয়ে আৰু তাৰ পাছত কেচিয়াৰী থানালৈ নি 8 ঘণ্টা বহুৱাই ৰাখি ইটোৰ পাছত সিটো গোচৰৰ ভয় ভাবুকি দিয়াৰ অভিযোগ তুলিছে অসমৰ পৰা যোৱা বিজেপি নেতা কৰ্মীয়ে নিশা 11 বজাত ব্যক্তিগত জামিনত মুক্তি পোৱা কল্যাণ গোস্বামীৰ ভাষ্য অনুসৰি আমাক কাৰোবাৰ হেঁচাত মেদিনীপুৰ আৰক্ষীয়ে উঠাই আনিছিল জামিন নহ'ব বুলি ভাবুকি দি স্বাক্ষৰ কৰিবলৈ দিছিল বিভিন্ন নথি
এই সমগ্র ঘটনাক লৈ অসম বিজেপিটো এতিয়া সৃষ্টি হৈছে প্রতিক্রিয়ার। একেদরে সন্দেশখালীত নির্বাচনী প্রচার ব্যস্ত থকা অসম বিজেপির এসসি মর্চার সভানেত্রী মুন স্বর্ণকারক আনকি পশ্চিমবঙ্গ আরক্ষীয়ে সন্দেশখালী এড়িবলে বাধ্য করেছে। বিজেপির বিরুদ্ধে মুখ্যমন্ত্রী মমতা ব্যানার্জির তৃণমূল কংগ্রেসের মেদিনীপুর সমষ্টির সংঘাত নতুন নহয়। ইয়ার পূর্বেও এই সমষ্টিতে তৃণমূল কংগ্রেস আর বিজেপির মাজত হয়েছিল নির্বাচনী সংঘাত। ক্যামেরাত সঞ্জয় বরার সহযোগত হীরকজ্যোতি মালাকারের রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।